ভিজিলেন্সৰ পাঁচদিনৰ জিম্মাত জিএমচিৰ আঠ অভিযুক্ত বন্ধৰ মাজতো মাৰাথন জেৰা জিএমচিৰ দুৰ্নীতিগ্ৰস্ত বিষয়া পাঁচদিনৰ জিম্মাত এতিয়া জিএমচিৰ সাত অভিযন্তা বিষয়াসহ এজন বছৰ বছৰ ধৰি কোটি কোটি লুণ্ঠন চলাইছিল এইসকল দুৰ্নীতিগ্ৰস্ত বিষয়া বন্ধৰ মাজতো মাৰাথন জেৰা অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰী বিশেষ নিৰীক্ষণ কোষে। শুকুৰবাৰে গুৱাহাটী পৌৰ নিগমৰ দুৰ্নীতি গোচৰত গ্ৰেপ্তাৰ হোৱা আঠ অভিযন্তা ঠিকাদাৰক চিএম ভিজিলেন্সে পাঁচদিনৰ জিম্মাত লোৱাৰ পাছতে অব্যাহত ৰাখিছে মাৰাথন জেৰা। বছৰ বছৰ ধৰি জিএমচিৰ কোটি কোটি টকা জাল জালিয়াতিৰে লুণ্ঠন কৰি আহিছিল এইসকল দুৰ্নীতিগ্ৰস্ত অভিযন্তা বিষয়া ঠিকাদাৰে। এই আঠ অভিযুক্তক উজান বজাৰৰ পৌৰ নিগমৰ কাৰ্যালয়ত মেয়ৰিং কাউন্সিলৰ বৈঠকৰ পৰা গ্ৰেপ্তাৰ কৰাৰ পাছতে দ্বিতীয়টো দিনত অভিযন্তা ঠিকাদাৰৰ ঘৰে ঘৰে এতিয়া চিএম ভিজিলেন্সৰ অভিযান। জিএমচিৰ গ্ৰেপ্তাৰ হোৱা বিষয়াসকলক লগত লৈ ঘৰে ঘৰে চিএম ভিজিলেন্সৰ অভিযানত জব্দ হৈছে বহু আপত্তিজনক নথি পত্ৰৰ লগতে উদ্ধাৰ হৈছে নগদ ধন। স্বচ্ছতা বিষয়া আছিফ আহমেদৰ পাঞ্জাবাৰী বাসগৃহত অভিযান। অভিযানত জব্দ দুটা আইটি ৰিটাৰ্ণ ফাইল। জব্দ কৰিছে জিএমচিৰ তথ্য সম্বলিত ফাইল। উদ্ধাৰ হৈছে নগদ ডেৰ লক্ষাধিক টকা। অভিযন্তা এলিন বেগমৰ ঘৰত অভিযান। একে সময়তে বশিষ্ঠৰ নতুন বজাৰত ডিনচন গ্লোবেল ভেঞ্চাৰ প্ৰাইভেট লিমিটেডৰ সঞ্চালক দিনে জয়ছৱালৰ ঘৰৰ ফাৰ্মত অভিযান। অন্যহাতে জিএমচিৰ বোকা কেলেংকাৰী ধন লুটি পুটি কৰি খোৱা মুখ্য অভিযন্তা তজদিকুৰ ৰহমানৰ লাখটকীয়া বাসগৃহত চিএম ভিজিলেন্সৰ অভিযান চলাই যদিও এতিয়াও পলাতক অৱস্থাতে আছে দুৰ্নীতিগ্ৰস্ত মুখ্য অভিযন্তা তজদিকুৰ ৰহমান। পলাতক অৱস্থাত আছে আন এজন দুৰ্নীতি নায়ক অভিমন্যু মেধি। চৰ্চাত এতিয়া নলা নিষ্কাশনৰ নামত কেলেংকাৰী কৰি কোটি কোটি টকা খৰচ কৰা অ এছ জি বাবুলাল শৰ্মা আৰু স্বচ্ছতা বিষয়া আছিফ আহমেদক নিগমৰ বিষয়া হিচাপে মন্ত্ৰী অশোক সিংঘালে মন্ত্ৰী হোৱাৰ পাছতে নিযুক্তি দিয়াৰ বিষয়টো, কিন্তু এই কথা মন্ত্ৰীগৰাকীয়ে পঞ্চাতে নাকচ কৰে। অন্যহাতে তেওঁ মন্তব্য কৰি কয় যে জিএমচি কেলেংকাৰীৰ লগত যদি আৰু বহু বিষয়া জড়িত হৈ আছে সেই দুৰ্নীতিগ্ৰস্ত বিষয়াকো অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব। নহয় মই মোৰ অহাৰ আগতে তেখেতে আছিলে, তেতিয়াও আমি ডেপুটেশ্যনতে মানুহ ল'ব লাগিব। জিএমচিয়ে যদি মানুহ ল'ব খোজে জিএমচিৰ নিজৰ মানুহ নাই আৰু জিএমচি বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰা ডেপুটেশ্যনত মানুহ লয়। বোকা নিষ্কাশনৰ নামত জিএমচিত সংঘটিত হোৱা কেলেংকাৰী বাতৰি ফাদিল কৰিছিল একমাত্ৰ অসম লাইভ 24ৰে। তাৰ পাছতে তৎপৰ হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। চিএম ভিজিলেন্সৰ জালত পৰা এইসকল দুৰ্নীতিগ্ৰস্ত বিষয়াই জেৰাত মুখ খুলিলে পোহৰলৈ আহিব আৰু বহু নাম। লগতে অসম লাইভ 24ৰে অবিৰত অবিচলভাৱে তথ্য সহকাৰে সম্প্ৰচাৰ কৰি যাব জিএমচিৰ এই কুকৃতিৰ কথা। ভিডিঅ' জাৰ্নেলিষ্ট ময়ূৰৰ সহযোগত দীপাংকৰ মেধি, বিচিত্ৰ ৰসবংশী, কংকন ডেকাৰ ৰিপৰ্ট, অসম লাইভ 24। Reliance Digital Festival of Electronics. Now live.